Hey guys, welcome back to my YouTube channel Driving Guru. তো আপোনালোকক তো যিখিনি বেসিক বস্তু আপোনাৰ গাড়ীখন চলালে জানিব লাগে সেইখিনি বস্তু আপোনালোকক দেখাই দিছো মই এতিয়া মানে আপুনিও গাড়ী ড্ৰাইভিং সিট বহিব পাৰিব আৰু চলাব ট্ৰাই কৰিব পাৰিব আৰু এটা কথা মনত ৰাখিব যদি আপুনি ফাৰ্স্ট টাইম গাড়ী ড্ৰাইভিং সিটত বহিছে তেতিয়াহ'লে আপুনি গাড়ী ৰাস্তাত নোলাব মেইন ৰাস্তাত কেতিয়াও নোলাব গাড়ী চাৰি অহা যোৱা হৈ থাকে তো আপোনাৰ কোড লাগি যাব বা লাগি যাব 100% লাগি যাব গতিকে আপুনি যেতিয়ালৈকে আপোনাৰ ষ্টিয়াৰিং বেলেন্স আৰু গিয়াৰ লিভাৰ বেলেন্সটো আপোনাৰ নাহে তেতিয়ালৈকে আপুনি ফিল্ডত এজন ভাল গাড়ী চলাব জনা মানুহ এজন লগত ৰাখি ফিল্ডত আপুনি প্ৰেক্টিছ কৰক ফাৰ্ষ্ট টাইম প্ৰেক্টিছ কৰক আপুনি গিয়াৰ লিভাৰ এইটো পজিশ্যন আপুনি ফাৰ্ষ্ট টাইম প্ৰেক্টিছ কৰক এই পজিশ্যন তো সেইখিনি কথা আৰু যেতিয়া আপুনি ধৰক বেসিক যেতিয়া আপুনি এখিনি আপোনাৰ এডজাস্ট হ'ব আপুনি বুজি পাব যে ষ্টিয়াৰিংডাল এখিনি ঘূৰালে এখিনি কাটা যায় এখিনি ঘূৰালে এখিনি কাটা যায় তো এখিনি গম পাৱাৰ পিছত আপোনাৰ যেতিয়া গিয়াৰ লিভাৰ মিলিব 1 নম্বৰ 2 নম্বৰ গিয়াৰ আপুনি যেতিয়া নভৱাকৈ লগাব পৰা হ'ব মানে তেতিয়া আপুনি ৰাস্তাত গাড়ী উলাই দিয়ক তাৰপিছত আপুনি 3 নম্বৰ 4 নম্বৰ 5 নম্বৰ ৰিভাৰ্স এইবিলাক আপুনি লগাব পাৰিব টেনচন নাই তো ফাৰ্ষ্ট টাইম আপুনি ফিল্ডতে গাড়ী চলাব আহক তেনে গাড়ী চলাওক তো আমি গাড়ীখনৰ ভিতৰত সোমালো ফাৰ্ষ্ট টাইম আমি সিটটো মিলাব লাগিব মানে সিটটো যদি কোনোবা ওচৰত লাগে ষ্টিয়াৰিঙৰ ওচৰত মিলাই ল'লে হ'ল আৰু যদি কোনোবা পিছুৱাই ল'ব লাগে পিছুৱাই ল'লে হ'ল মানে এডজাষ্ট কৰি ল'লে হ'ল যাক যেনেকৈ লাগে তো মই এডজাষ্ট এনেকৈ কৰিছোঁ মই এইখিনিতে আৰু আপোনাৰ সিটটো যদি আমি হলাই ল'ব লাগে পিছপিনে হলাই ল'ব লাগিলে ইয়াত এডাল লিভাৰ আছে ইয়াত এডাল এইডাল যদি আমি ওপৰ পিনে টানি পিনে সিটটো এনেকৈ বলাই দিওঁ সিটটো হালি গৈছে আৰু যদি আমি উঠাই ল'ব লাগে এইডাল ওপৰৰ পিনে টানি দিলে নিজে উঠি আহিব এই সিটটো তো এনেকৈ আমি সিটটো মিলাই ল'ব লাগিব তাৰপিছত আহিব আপোনাৰ আমাৰ ভৰি যাব আপোনাৰ লেফ্ট ছাইডৰ যিখন ভৰি আমাৰ লেফ্ট ভৰিখন এইখন অনলি ফৰ ক্লাচ মানে ক্লাছত থাকিব অকল বেলেগ ক'তো মানে এই নহয় ৰিজাৰ্ভ অনলি ফৰ ক্লাচ তাৰপিছত থাকিব আমাৰ ৰাইট ছাইডৰ ভৰিখন থাকিব ব্ৰেক আৰু এক্সিলেটাৰ এইটো ব্ৰেক আৰু এক্সিলেটাৰ এইটো পজিশ্যন থাকিব আমাৰ মানে যদি আমি ব্ৰেক মাৰিব লগা হয় এইখন ভৰি এনেকৈ মাৰিম আৰু আমাৰ যেতিয়া ব্ৰেক মাৰিব নালাগিব তেতিয়া আমি ৰেচত মানে এক্সিলেটাৰত ভৰিখন থাকিব এনেকৈ এইখন ভৰি এনেকৈ মুভমেণ্ট হৈ থাকিব যেতিয়া আমি ক'ৰবাত ৰখিব লগা হয় তেতিয়া আমাৰ ক্লাছ আৰু ব্ৰেকত ভৰি থাকিব এনেকৈ ক্লাছডাল প্ৰেছ কৰিম আৰু আমি ব্ৰেক মাৰিম আৰু যেতিয়া আমি যাব লাগে তেতিয়া ক্লাছডাল লাহে লাহে এৰি দিম আৰু ব্ৰেকৰ পৰা এক্সিলেটাৰলৈ এইখন ভৰি গুচি যাব তো এইটো পজিশ্যন তো এনেকৈ আমি ব্ৰেক মাৰিলোঁ ৰখিলোঁ তো যাব লাগিলে ক্লাছ লাহে লাহে এৰিলোঁ তাৰপিছত আকৌ এক্সিলেটাৰ ভৰিখন গুচি গ'ল এনেকৈ এইটো পজিশ্যনতে থাকিব ভৰি আমাৰ এনেকৈ থাকিব এইখন ভৰি কেতিয়াও এনেকৈ নাহে আৰু এইখন ভৰি কেতিয়াও ইয়াত নাহে তো এইটো পজিশ্যনত থাকিব ভৰি সদায় এইটো কথা মনত ৰাখিব তো এইটো পজিশ্যন আমি বহি ল'ম তাৰপিছত আমি গাড়ীখন চাবি ভৰাই পিনে আমি ক্লাছ প্ৰেছ কৰি পিনে আমি ষ্টাৰ্ট দিম ক্লাছ আৰু ব্ৰেকত ভৰি থাকিব আমি ষ্টাৰ্ট দিম তো গাড়ীখন ষ্টাৰ্ট হ'ল তাৰপিছত আমি চাব লাগিব হেণ্ড ব্ৰেক আমাৰ ব্ৰেকত ভৰি থাকিব ইপিনে ক্লাছত ভৰি থাকিব ক্লাছ প্ৰেছ কৰাই থাকিব তাৰপিছত আমি হেণ্ড ব্ৰেক চেক কৰিম হেণ্ড ব্ৰেক সদায় আমি যেতিয়া গাড়ী ৰখাম তেতিয়া হেণ্ড ব্ৰেকডাল আমি টানি থ'ম আৰু যেতিয়া আমি গাড়ীখন চলাবলৈ উঠিম তেতিয়া আমি হেণ্ড ব্ৰেক নমাই থ'ম আমি হেণ্ড ব্ৰেক নমাই দিলোঁ তাৰপিছত আমি চাব লাগিব আৰু এটা কথা মনত ৰাখিব মানে যদি আমাৰ গাড়ীখন আপ ঠাইত থাকে তেতিয়াহ'লে আমি গাড়ীখন ষ্টাৰ্ট নিদিয়াকৈ হেণ্ড ব্ৰেক নমাই দিব নালাগে তো আমাৰ গাড়ী যদি আমি ষ্টাৰ্ট নিদিওঁ আমাৰ ব্ৰেকটোৱে ভালকৈ কাম নকৰে যিটো আমাৰ ভৰিৰ ব্ৰেক হয় সেইটো ব্ৰেক আমাৰ কাম নকৰে তো যদি আমি হেণ্ড ব্ৰেক নমাই দিওঁ আগতে তেতিয়াহ'লে আমাৰ ব্ৰেকে কাম নকৰিব পাৰে গাড়ীখন নামি যাব পাৰে তো ষ্টাৰ্ট দি উঠিহে আপোনাৰ হেণ্ড ব্ৰেকডাল নমাব লাগে আৰু আমাৰ ভৰি ব্ৰেকত থাকিব লাগে তো আমি এবাৰ গিয়াৰ লিভাৰডাল কেনেকৈ মানে
গিয়াৰ লগাব লাগে সেইকেইটা পজিশ্যন আপোনালোকক মোক দেখাই দিছোঁ চাওক তো ইয়াত লিখা আছে 1 2 যেতিয়া আমি ফাৰ্ষ্ট টাইম গাড়ী শিকিম তেতিয়া আমি 1 আৰু 2তে গাড়ী চলাম তাৰ ওপৰত আমি নাযাওঁ তো আমি 1 নম্বৰ গিয়াৰটো লগাব লাগিলে হাতখন এনেকৈ সদায় এনেকৈ দিব লাগিব এইটো পজিশ্যন আৰু 2 নম্বৰ লগাব লাগিলে আমি এনেকৈ ধৰি পিছপিনে আমি দিব লাগিব লেফ্ট চাইডে এইটো পজিশ্যন এইটো পজিশ্যন তো আমি 1 2 নম্বৰ গিয়াৰ এনেকৈ লগাব লাগিব তো দেখিছে এনেকৈ নহয় এনেকৈ লগালে আপোনাৰ উল্টা লাগিব মানে গিয়াৰ হয়তো 2 নম্বৰত 1 নম্বৰ লগাওঁতে 3 নম্বৰ লাগিব 2 নম্বৰ লগাবলৈ 4 নম্বৰ লাগিব সেইটো কাৰণে এনেকৈ আমি গিয়াৰ নলগাওঁ আমি এইটো পজিশ্যনত গিয়াৰ লগাওঁ আপোনাৰ সহজ হ'ব এনেকৈ ধৰি পিনে এইটো পিছপিনে 2 নম্বৰ আৰু এনেকৈ ধৰি আগপিনে 1 নম্বৰ তো হাতখন সদায় এনেকৈ দিব এনেকৈ নিব তো মই যেনেকৈ কমফৰ্টেবল সেনেকৈ বহি লৈছোঁ ছিটটো মিলাই লৈছোঁ এতিয়া আমি আগুৱাই যাম আগুৱাই যোৱাৰ আগত আমাৰ ভৰি থাকিব লাগিব ক্লাছত লেফ্ট ভৰিখন আপোনাৰ আমাৰ ক্লাছত থাকিব লাগিব আৰু ৰাইট ভৰিখন ব্ৰেকত থাকিব লাগিব তো আমি ক্লাছ প্ৰেছ কৰিম ব্ৰেক পাৰ্ট প্ৰেছ কৰি থাকিম ষ্টাৰ্ট দিম গাড়ীখন তো এতিয়া আমি আগুৱাই যাম এটা কথা মনত ৰাখিব ছিট বেল্ট লগাব মানে ছিট বেল্ট এতিয়া লগাবই আপোনাৰ যিটো মানে তেতিয়া যেতিয়া আপুনি এতিয়াৰ পৰা ছিট বেল্ট লগোৱা আৰম্ভ কৰিব তেতিয়া আপোনাৰ মানে এটা অভ্যাস হৈ যাব অভ্যাস হৈ গ'লে আপুনি যেতিয়া মানে গাড়ী উঠিলে আপোনাৰ ছিট বেল্ট মাৰা যাব অট'মেটিকেলি মানে তো ছিট বেল্ট লগাই গাড়ী চলাব মই ছিট বেল্ট মাৰি আছোঁ তো এতিয়া আমি হেণ্ডব্ৰেক নমাই দিছোঁ তো চাওক ভৰি মোৰ এখন ভৰি আছে ক্লাছত ক্লাছ প্ৰেছ কৰাই আছে এখন ভৰি ব্ৰেকত আছে তো আমি এতিয়া গিয়াৰ লগাম 1 নম্বৰ গিয়াৰ তো ইয়াত আছে 1 নম্বৰ গিয়াৰ তো আমি 1 নম্বৰ গিয়াৰটো এনেকৈ লগাব লাগিব 1 নম্বৰ গিয়াৰ লগাইছোঁ তো আমাৰ হাত ষ্টিয়াৰিঙত দুয়োখন হাত তো আমি আগুৱাই যাম চাওক ক্লাছডাল এৰিছোঁ লাহে লাহে ব্ৰেকৰ পৰা ভৰিখন এক্সিলেটাৰত গৈছে আৰু ক্লাছডাল লাহে লাহে এৰিছোঁ ৰেষ্টটো অকণমান দিব লাগিব আৰু ক্লাছডাল লাহে লাহে এৰিব লাগিব চাওক আমাৰ গাড়ী আগুৱাই গৈছে তো আজিলৈ এইখিনিয়ে আৰু নেক্সট ষ্টেপবিলাক মই দেখাই যাম আপোনালোকে ভিডিঅ'বিলাক চাই যাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি থ'ব চেনেলটো যাতে নেক্সট ভিডিঅ'বিলাক আপোনালোকে মোক চাব পাৰে আৰু যদি মানে ভাল লাগিছে ভিডিঅ'বিলাক চাই বা আপোনালোকৰ কিবা শিকিব পাৰিছে তো কমেণ্টত জনাব তেতিয়া মানে ভিডিঅ'বিলাক দি মই ভাল পাম বাই বাই